এখন নিলিখা চিঠি। চিঠি লিখাৰ কথা নাছিল বাবেই অযতনে ৰাখিছোঁ শব্দবোৰ। অসীমত হেৰাই অপেক্ষা কৰাই হৃদয়ৰ গুণগুণ। বুকুত থোপাই থোৱা অনুভৱৰ সোৱাগমণি। মোৰ বেসুৰা কণ্ঠত নিলিখা শব্দৰ ধুনুক ঠানাক। এটি নুশুনা গীতৰ নুফুটা কলি। কেতিয়াবা সুধি দিবৰ মন যায়, একাঠু আকাশত নামি কাগজৰ নাও এখন উতালে কি হয় বুলি। এদিন গোমা হৈ থকা আকাশ এখন জুহালত সেকিছিলোঁ। এখন বিশাল কেনভাছত থুপ খাইছিল ডিমৰু তল। নৈৰ সেই চিকুণ ঘাট, একঠা বোকা আৰু এটি দীঘলীয়া বাট। দুপাল পিতা বৰষুণত আজিও তিতিৰয় মোৰ দুপৰৰ চোতাল। উজান উঠিব খোজে এজাউৰি শব্দৰ। তিতি থকা শব্দবোৰ গুঠি দিলেই আৰম্ভণি ৰৈ যোৱা স্তৱকবোৰৰ। বাৰান্দাখন জোনাকেৰে উপচিলে, আজিও মেলি দিওঁ চুলি মলয়াই চুমি বহি বুলি। গোট গোট আখৰৰ সৰব ৰ'দালিত তোমাৰো পৰেনে সৰি অপেক্ষাৰ এপল স্নিগ্ধ সময়। চিকুণোৱানে কেতিয়াবা জোনাকত জলক তবক দুটা নিদ্ৰাহীন চকু। কেতিয়াবা সুধি দিবৰ মন যায়, উপচি পৰা সাগৰ এখনত চুমুক দিওঁতে পৰেনে ঢলি ডগমগ এটি সেন্দুৰী থোপা। এমুঠি এজাৰৰ আদৰুৱা ৰঙত দুৰু দুৰুকৈ আজিও কঁপি থাকে মোৰ নিজানৰ সেই